নমস্কাৰ মই দিগন্ত দত্তই মোৰ ইউটিউব চেনেল SAI ASU লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো মই আজি এনে এটা ভিডিঅ লৈ আপোনালোকলৈ আহিছো এনেকুৱা এটা বিষয় লৈ আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছো বিষয় আপোনালোক যথেষ্ট উপকৃত হ'ব মই আশা কৰিছো মই নিজে এই বিষয়টো লৈ পেলাই নিজৰ ওপৰত প্ৰয়োগ কৰি মই নিজে উপকৃত হৈছো সম্পূৰ্ণ স্বাস্থ্য সম্বন্ধীয় ভিডিঅটো একচুয়ালি বনোৱা দুদিনমান হ'ল কিন্তু দিয়াহে হোৱা নাছিলে বিশেষ অসুবিধাৰ হতো কিন্তু মই ভাবিছো আপোনালোকক দি দিও ভিডিঅটো আপোনালোকৰ লগত শ্বেয়াৰ কৰো আপোনালোকো এই সমস্যাত যদি ভুগি আছে আপোনালোকো উপকৃত হ'ব প্ৰথমে মই কৈ থওঁ যে মই কোনো চিকিৎসক নহয় স্বাস্থ্য সম্বন্ধীয় ভিডিঅ' দিবৰ বাবে বহুলোকে পিছত মই এনে ভিডিঅ' আগতেও মই চাই পেলাই মোক পিছত প্ৰশ্ন কৰে যে আপুনি চিকিৎসক নেকি মই কৈ থওঁ যে মই চিকিৎসক নহয় মই যেটো স্বাস্থ্য সম্বন্ধীয় যেটো কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছো এটো মানে ধৰক মই যি সমস্যাত ভুগিছো স্বাস্থ্য সম্বন্ধীয় তাত ঘৰুৱা পদ্ধতিয়ে ঘৰুৱা দিশাৰে মই কেনেকে হে সমস্যাৰ পৰা উদ্ধাৰ পাম তাৰ বাবে আৰু চিকিৎসকে এনেকুৱা ধৰণৰ ঘৰুৱা পদ্ধতি বা ঘৰুৱা উপায় অৱলম্বন কৰিব কাৰণে নিদিয়ে যদি মই চিকিৎসক হলোহেতেন তেন্তে নিশ্চয় মই আপোনাৰ সমস্যাটো হদিলহেতেন আৰু ঘৰুৱা সময় যেটো পদ্ধতি হেতুৰ বাদ দি সিধা মই মেডিসিন প্ৰেসক্ৰাইব কৰিলহেতেন সচৰাচৰ চিকিৎসকসকল অধিকাংশ এনেকুৱা হয় তেওঁলোকক আপুনি তেওঁলোকৰ ওচৰলৈ যোৱাৰ পাছত আপোনাক প্ৰথমে সমস্যাটো কি হদিব পৰীক্ষা কৰিব আৰু লগে মেডিসিন প্ৰেসক্ৰাইব কৰিব কিন্তু যেটো ঘৰুৱা ভাবে আপুনি ঘৰুৱা পদ্ধতি অৱলম্বন কৰি ঘৰুৱা ভাবে আপুনি বিকল্প চিকিৎসা ব্যৱহাৰ কৰি আপুনি যি ৰোগ বা আপুনি যি সমস্যাত ভুগিছে যিটোৰ পৰা আপুনি সুফল পাব পাৰিব উদ্ধাৰ হ'ব পাৰিব সমস্যা সমাধান কৰিব পাৰিব এটো একচুয়ালি তাৰ বাবে কোনো চিকিৎসক হোৱাৰ মই ভাবো কোনো প্ৰয়োজন নহয় কিন্তু তাৰ বাবে কিছু অধ্যয়ন আৰু কিছু অলপমান হেতু বিষয়ৰ ওপৰত জ্ঞানৰ আৱশ্যকতা হয় মই আজি ক'ব বিচাৰিছো আপোনালোকক যে যদি আমাৰ বুকুত কফ বা আমাৰ লাংছত যদি কফ জমা হয় তেতিয়া হলে আমি কেনেদৰে হেয়া বাহিৰ কৰিম মই নিজেও এটো সমস্যাত ভুগি আছিলো বহুত বেছি সমস্যাত ভুগিছিলো এনেকুৱা সমস্যাত ভুগিছিলো যে মই যদি ৰাতি হু মোৰ ইমানে কফৰ প্ৰবলেম আছিল যে হুহুৰিৰ দৰে এটা শব্দ আহি গৈছিল বহুত বেছি মই বহুত চিকিৎসকৰ ওচৰলৈ গৈছিল আসলে মই এটো কম যে মই এনে কফৰ প্ৰবলেম বা এনেকে লাঞ্চত মোৰ কফ জমা হৈছিল মই অনুভৱ কৰিব পাৰিছিল যে মোৰ লাঞ্চত কফ জমা হৈছে বুকুত বেছি কফ জমা হৈছে মই বহুত চিকিৎসকৰ ওচৰলৈ গৈছিল চিকিৎসকৰ পৰামৰ্শ লৈছিল কিন্তু মোক মেডিসিন দিয়ে এটা কোৰ্স দিয়ে মই কৰো দুটা দিন ভাল পাওঁ তাৰ পিছত আকৌ মোৰ একে সমস্যা আহে একচুয়ালি মোক কিয় হৈছিল এই কফটো আসলে মই যেতিয়া মই খুব বেছি প্ৰবলেমত পৰিছিল মোৰ কফ জমা হৈছিল মোৰ এনি টাইম কাহ আহি থাকিব ধৰিছিল মোৰ একচুয়ালি এটা এলাৰ্জি নিচিনা হৈ গৈছিল কে ইনফেকচন হৈছিল তাৰমানে মই নিজে ইয়াৰ ওপৰত মই অধ্যয়ন কৰিব ধৰিলো যে মই কিমান চিকিৎসকৰ ওচৰত যাম চিকিৎসকৰ ওচৰত গৈ থাকিলে তো মোৰ সমস্যা সমাধান নহব কাৰণ কেলে মই খাও দুদিন মান মই কোৰ্স কৰো আকৌ ভাল পাওঁ মোক এন্টিবায়োটিক দিয়ে অন্য মেডিসিন দিয়ে এনেদৰে যদি মই কৈ থাকো কেনেকৈ হ'ব তাৰপা মই ভাবিলো যে মই কি পদ্ধতি অৱলম্বন কৰিলে মই এই সমস্যাৰ পৰা সম্পূৰ্ণ সুফল লাভ কৰিব পাৰিম তেতিয়া মই বহুত বেছি অধ্যয়ন কৰিব ধৰিলো দুই এজনৰ লগত মই আলোচনা কৰিব পাৰে ধৰিলো চিকিৎসকৰ লগতো আলোচনা কৰিলো যে তেওঁলোকে মোক কিছুমান ঘৰুৱা পদ্ধতি দিয়ক এয়া নালাগে মই চা চিনাকি চিকিৎসক যিসকলে পৰাপক্ষত আপোনালোকৰ যদি চা চিনাকি আছে তেখেতসকলক এই বিষয় লৈ আলোচনা কৰিব মই ভিডিঅটো লৈ পেলাই যে এনেকুৱা ধৰণৰ এটা দিছে কেনেকুৱা হ'ব আপোনালোকে আলোচনা কৰি যাব পাৰে কিন্তু মই ভাল পালো নিজে এই ব্যৱহাৰ কৰি এই পদ্ধতি অৱলম্বন কৰি গতিকে সেই হিচাপত মই আপোনালোকক কৈছো যে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিব বিচাৰিছো আপোনালোকৰ যদি এনেকুৱা ধৰণৰ সমস্যা আছে যে আপোনালোকৰ খুব বেছি কফৰ সমস্যা আছে আপোনালোকৰ লাঞ্চত কফ জমা হৈছে এটা কথা কৈ থওঁ যে আমাৰ ইয়াত বিশেষকৈ প্ৰায় অধিকাংশ লোকৰে কফৰ সমস্যা আছে বা থাকেই খুব কম সংখ্যকহে আছে যিসকলৰ কফৰ সমস্যা নাই কফ জমা হয় আমাৰ নৰ্থ ইষ্টৰ যেটো ময়েশ্চাৰ তাৰ কাৰণে হয় আৰু বিভিন্ন কাৰণত কফ হয় কেতিয়াবা কিছুমান এনেকুৱা অপাৰেচন আছে হে অপাৰেচন কৰাৰ পিছতো হয়
কাৰোবাৰ যদি সাইনাসাইটিছৰ প্ৰব্লেম আছে দীঘলীয়া প্ৰব্লেম আছে বহুত দিনীয়া প্ৰব্লেম আছে তেতিয়াহ'লে তেওঁলোকৰো হয় বা অতি বেছি কিছুমান লোকৰ যদি চৰ্দি লাগি থাকে চৰ্দি কাহ হৈ থাকে তেওঁলোকৰো কফৰ প্ৰব্লেম আহে তেওঁলোকৰ লাঞ্চত কফ জমা হয় এনেকুৱা বহু কিছুমান কাৰণ আছে মোৰ প্ৰব্লেমটো হৈছিলে কিয় মই আপোনালোকক কৈ থওঁ যে মোৰ ক্ৰনিক সাইনাসাইটিছৰ প্ৰব্লেম আছিলে বহুত দীঘলীয়া এটো সাইনাসাইটিছ মই বহুত চিকিৎসকৰ পৰামৰ্শ ললো বহুত চিকিৎসকৰ মই মেডিচিন কোৰ্স কৰিলো কিন্তু দুটা দিন ভাল পাওঁ আকৌ প্ৰব্লেম একে আহে মই বহুতৰ লগত আলোচনা কৰিছিলো মই ইমান বেছি হৈছিল যে মোৰ নাক দুটা এনি টাইম মোৰ ব্লক হৈ থাকে এনি টাইম মোৰ নাক দুটা ব্লকে হৈ থাকে কষ্ট পাইছিলো মই আৰু সাইনাসাইটিছৰ কাৰণে কি হয় একচুয়ালি তাৰ কাৰণে মোক কফু জমা হ'বলৈ আৰম্ভ কফু হ'বলৈ ধৰিছিলে কাৰণ ক্ৰনিক সাইনাসাইটিছ বহুত পুৰণা আছিল মোৰ একচুয়ালি কি হয় যি সাইনাসাইটিছ মানে কি আমাৰ যি সাইনোপেৰানজল থাকে ইয়াত একচুয়ালি আমাৰ কমপ্লিট ব্লক হৈ যায় ব্লক হোৱালে কি হয় ইয়াত মানে আমাৰ বেক্টেৰিয়া আদি জমা হ'ব ধৰে আৰু সাইনাসাইটিছৰ প্ৰব্লেম যি সকল আছে তেখেতসকলে গম পাব যে মূৰৰ বিষ হ'বলৈ আৰম্ভ হয় মূৰটো গুমুঠা মাৰি ধৰি থাকে মূৰ ঘূৰ্ণি হ'ব পাৰে নাক ব্লক হৈ যায় নাকৰ আগৰ জিনজিননি আহিব ধৰে এনেকুৱা বহুত কিছুমান সমস্যা দেখা দিয়ে বহুত কষ্টকৰ হয় সাইনাসাইটিছৰ যিসকলে আছে তেওঁলোকে গম পায় ৰাতি শুব সময়ত বেছি সমস্যা দিয়ে মোৰ হেকে আছিলে আৰু সাইনাসাইটিছৰ যেতিয়া এই সাইনাস পেৰানেজলত যিখিনি মানে জমা হৈ থাকে শ্লেষ্মা বুলি কোৱা হয় এই শ্লেষ্মাবোৰ যেতিয়া জমা হৈ থাকে লাহে লাহে কেতিয়াবা কি হয় ই নিগৰি গৈ পেলাই ই কফ নিচিনা হৈ পেলাই এই কফ জমা হ'বলৈ ধৰে আৰু ইয়াৰ পৰা মোৰ অতিমাত্ৰা কফ হ'ব ধৰিছিলে মোৰ লাঞ্চত কফ জমা হ'ব ধৰিছিলে আৰু লগতে মোৰ এলাৰ্জি এটা আহিব ধৰিছিলে এলাৰ্জি নিচিনা হ'ব ধৰিছিলে আৰু কি হয় মোৰ কফ জমা হোৱাৰ কাৰণে কি হৈছিলে মোৰ এনি টাইম কাহ এটা আহি থাকে ডিঙিত যেন কিবা এটা লাগি ধৰি থাকে কাহ আহে কেতিয়াবা মূৰৰ বিষ হয় মই বহুত চিকিৎসকৰ পৰামৰ্শ লৈছিলোঁ আৰু মোৰ নাকটো প্ৰায় বন্ধ হৈ যায় ৰাতি শুব সময়ত তেতিয়া মই কি কৰোঁ মই এনে ধৰণৰ চক আপোনালোকক মই দেখাইছোঁ মই নজাল ড্ৰপ ইউজ কৰিছিলোঁ আৰু নচাল ড্ৰপটো মই এনেকুৱা ধৰণৰ ইউজ কৰিছিলোঁ যে নচাল ড্ৰপটো ৰাতি শুব সময়ত লওঁ তাত লিখা থাকে 24 আৱাৰ্ছ মানে 24 ঘণ্টা এয়া কাম কৰিব বুলি কিন্তু মাছ ৰাতিলে মোৰ আকৌ নাকটো ব্লক হৈ গুচি যায় নাকটো ব্লক হৈ যোৱাৰ কাৰণে কি হয় মই মাছ ৰাতি আকৌ ল'ব লগা হয় আৰু মই জানো যে নচাল ড্ৰপটো দীৰ্ঘদিন ইউজ কৰাটো ভাল কথা নহয় জেনেৰেলি এটো কি হয় মানে যি সকলৰ চৰ্দি হৈ থাকে দীঘলীয়া চৰ্দি কাৰণে যাৰ নাক ব্লকেজ হয় টেম্পৰেৰী ৰিলিফ দিবৰ কাৰণে এই নচাল ড্ৰপটো ইউজ কৰা হয় কিন্তু মই যেটো কাৰণে ইউজ কৰিছিলো মানে এটো মোৰ দীঘলীয়া হৈ গৈ আছিল মোৰ এনে লাগিছিলে মই নচাল ড্ৰপটো মই কেতিয়া এৰিব পাৰিম কাৰণ মই জানো যে এটো মোৰ কাৰণে এটা দিন অনিষ্টকাৰক হ'বগে ক্ষতিকাৰক হ'বগে পাৰে আৰু এনেকুৱা হৈছিলে নচাল ড্ৰপটো নহলে মই তাৰমানে ৰাতি শুব নোৱাৰা অৱস্থা হৈ গৈছিল ৰাতি লওঁ আৰু কি হয় নাকটো যেতিয়া মোৰ ৰাতি শুতে বন্ধ হৈ যায় নাক দুটা বন্ধ গলে মোৰ কি হ'ল ৰাতি টোপনিতে মই মুখেৰে উশাহ ল'বলৈ আৰম্ভ কৰিছিলোঁ টোপনিতে হয় মুখে যেতিয়া উশাহ লওঁ তেতিয়া কি হয় মোৰ এই ডিঙিত শুকাই গুচি যায় শুকাই গুচি গলে কি হয় ভালদৰে অক্সিজেন নোপোৱা হৈ যায় আৰু মই ৰাতি খপজপকে হাঁ পোৱা যোৱা নিচিনা হয় আৰু এটো মোক সমস্যা হেকলে খুব বেছি হ'ব ধৰিছিল আৰু সাইনাসাইটিছৰ কাৰণে কি হয় মোৰ যেতিয়া নাক ব্লক হৈ যায় নাকটো ভালদৰে মোৰ খোল নাখায় তেতিয়া কি হয় মোৰ ৰাতি হুতে নাকৰ ঘৰঘৰনি বুলি যেটো কয় নাক বজোৱা বুলি কয় ৰাতি হুতে হেতু মোক খুব বেছি বাঢ়িব ধৰিছিল আৰু মই কেতিয়াবা নাকৰ ঘৰঘৰনি হলে কি সমস্যা হ'ব পাৰে মই আপোনালোকক কম নাক যদি ৰাতি বেছি বাজেহি বহুত প্ৰব্লেম হ'বগে পাৰে ভৱিষ্যতে যা কিছুমান লোকৰ যদি নাকৰ শব্দ খুব বেছি হয় ৰাতি হুতে যে যি সকলে হয় তেওঁলোকে একচুয়ালি গম নাপায় তেওঁলোকৰ কাখত হোৱা বা তেওঁলোকৰ লগত হোৱা সকলে একচুয়ালি গম পায় গতে কথাটো যে নাকটো বহুত বেছি বাজে বুলি আৰু মই কেতিয়াবা এটো ভিতৰত এটা ভিডিও বনাম বাৰু এটো সন্দৰ্ভতো মই যথেষ্ট ষ্টাডি কৰিছিলোঁ কাৰণ মোৰ নাকৰ ঘৰঘৰনি শব্দ খুব বেছি হৈছিল তাৰ পিছত কি হল মই এনেকুৱা মই চিকিৎসকক বহুত কৈছিলোঁ মোক এন্টিবায়োটিক দিয়ে বিভিন্ন ড্ৰপ দিয়ে আনকি মোক লাষ্টত এনেকুৱা এটা মেডিচিন দিছিলে মই মেডিচিনটো নাম নকওঁ একচুয়ালি এটো ষ্টেৰয়েড হয় যি সকল এন্টি চিকিৎসক তেখেতসকলে গম পাব ড্ৰপটো গমে পাই গৈছে কি ড্ৰপ মোক ইয়াত স্প্ৰে কৰিবলৈ দিছিলে স্প্ৰে কৰাৰ পিছত কি লগে লগেটো ভাল নহয় বুলি কৈছিলে লগে লগে আপুনি ৰিলিফ নাপাব কিন্তু লাহে লাহে আপুনি ভাল পাবগে আৰু মই গম পাইছিলোঁ এটো ষ্টেৰয়েড হয় মই সেই হিচাপে লৈছিলোঁ লোৱাৰ পিছত দুদিনমান ভালে থাকিলে তাৰ পিছত আকৌ মোৰ প্ৰব্লেম আকৌ আহিব ধৰিলে আকৌ সমস্যা আহিব ধৰিলে তাৰ পিছত মই গম পাই এটা কি পদ্ধতি অৱলম্বন কৰিলে মোৰ একচুয়ালি সাইনাসাইটিছৰ প্ৰব্লেম ভাল হ'ব যি মোক কফৰ প্ৰব্লেম হৈছে কাৰণ মই কফৰ কাৰণেও মই বহুত বেছি ড্ৰপ লৈছিলোঁ বহুত বেছি মেডিচিন লৈছিলোঁ
এণ্টিবায়'টিক লৈছিলোঁ এলাৰ্জিৰ কাৰণে এলাৰ্জি মেডিচিন লৈছিলোঁ কিন্তু 2টা দিনৰ পিছতে মোৰ আকৌ সমস্যা আহি যায় আকৌ একে প্ৰব্লেম আহে তেতিয়া মই বহুত বেছি অধ্যয়ন কৰিব ধৰিলোঁ বহুত ষ্টাডি কৰিব ধৰিলোঁ মই এই কাৰণে আপোনালোকক প্ৰথমে এইটো কথা কৈছিলোঁ যে যদি মই জটিল ৰোগৰ কথা কোৱা নাই যদি মোৰ ধৰক এনে ধৰণৰ ধৰক মূৰৰ বিষটো এটা লক্ষণ হয় একচুৱেলি এইটো বেমাৰ নহয় বা মোৰ কফ পিঠিৰ বিষ বুকুৰ বিষ এনেকুৱা ধৰণৰ কিছুমান যদি বেমাৰ মই এনেকুৱা ধৰণৰ বেমাৰৰ কথা কৈছোঁ এনেকুৱা ধৰণৰ কিছুমান যদি বেমাৰ আমাৰ হয় আমি চিকিৎসকৰ ওচৰলৈ নগৈ যদি বেমাৰটোৰ সন্দৰ্ভত যদি আমি ভালদৰে যদি ষ্টাডি কৰোঁ ভালদৰে যদি অধ্যয়ন কৰোঁ মই ভাবিছোঁ অধিকাংশ লোকেই ঘৰতে তাৰ চিকিৎসা কৰি সি সুফল লাভ কৰিব পাৰে ময়ো হেতুকে কৰিব ধৰিলোঁ কাৰণ মই দীঘলীয়া মোক বহুতে কৈছিলে যে সাইনাছাইটিছৰ ইমান বেছি ব্লকেজ হৈ গৈছে অপাৰেশ্যন কৰি দিবলৈ কৈছিলে কিন্তু মই অপাৰেশ্যন কৰাৰ পক্ষপাতি নাছিলোঁ কাৰণ মোৰ বন্ধুবৰ্গ দুই এজনে অপাৰেশ্যন কৰিছিলে মই জনাত কিন্তু তেওঁলোকৰ পাছলৈ একে সমস্যা আহিছিল বুলি তেওঁলোকে মোক কৈছিলে মই একচুৱেলি মই এইটো বিষয়ে মই ইমান অজ্ঞ নহয় অপাৰেশ্যন কৰাৰ পিছত কি সমস্যা আহিব পাৰে বা নাহিবও পাৰে মই এইটো নাজানো মই কিন্তু অপাৰেশ্যন কৰাৰ পক্ষপাতি নাছিলোঁ মই বহুত অধ্যয়ন কৰাৰ পিছত মই গম পালোঁ যে কেইটামান পদ্ধতি যিসকলে একচুৱেলি কফ উলিয়াবৰ কাৰণে বা সাইনাছাইটিছৰ পেৰানজল ব্লকছ যি হৈ থাকে সেয়া খুলিবৰ কাৰণে কিছুমান পদ্ধতি অৱলম্বন কৰে ময়ো সেই পদ্ধতি কি মই অধ্যয়ন কৰিলোঁ বহুতৰ লগত আলোচনা কৰিলোঁ বহুত কেইজন ফিজিঅ'থেৰাপিষ্ট বা চিকিৎসকৰ লগত মই ঘৰুৱাভাৱে আলোচনা কৰিলোঁ চিনা পৰিচয় চিকিৎসক আছিলে মোৰ তাৰপিছত মই জানিলোঁ যে এইকেইটা পদ্ধতি অৱলম্বন কৰিলে মই মোৰ সমস্যাৰ পৰা মই পাৰ্মানেণ্টলি ৰিলিফ পাব পাৰিম যদি মই ভাল ধৰণে যদি কৰোঁ মই হেতুকে মই আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰিব বিচাৰিছোঁ আপোনালোকৰ যদি অকল সাইনাছাইটিছৰ প্ৰব্লেমৰ কথাই কোৱা নাই বিভিন্ন কাৰণত হোৱা কফ আৰু এইটো পৰা মই সাইনাছাইটিছৰ কথা কৈছোঁ সাইনাছাইটিছৰ ৰিলিফ পাব কিন্তু বিভিন্ন কাৰণত হোৱা কফ যদি আপোনালোকে বাহিৰ কৰিবৰ কাৰণে ধৰক এজন মানুহে যদি দীৰ্ঘদিন ধৰি মানে ধৰক যদি কফৰ সমস্যাত ভুগি আছে মই কৈছোঁ যে বিভিন্ন কাৰণত হ'ব পাৰে আমাৰ মইশ্চাৰৰ কাৰণে হ'ব পাৰে চৰ্দি লাগি থকাৰ কাৰণে হ'ব পাৰে কফ জমা হয় কেতিয়াবা আমাৰ থাকেই প্ৰায় বহুত অধিকাংশ লোকৰে আছে আৰু আপোনাৰ যদি কফৰ সমস্যা অতি বেছি হৈছে কেতিয়াবা কিছু লোকৰ এনেকুৱা সমস্যা থাকে কফৰ যাৰ কাৰণে মানে ভালকৈ উশাহ ল'ব নোৱাৰা হৈ যায় ৰাতি সময়ত তেনেকুৱা সমস্যা বহু লোকৰ আছে আৰু বহুতে গম পাইছে বহুত যদি বেছি আছে তেওঁলোকে ৰাতি শুব সময়ত হুহুৰিৰ নিচিনা এটা শব্দ আহি যায় সেইটো নিজেহে শুনা আৰু যদি তাতকৈ বেছি হয় তেতিয়া হয়তো একদম কাষত থকা জনো কেতিয়াবা নাকৰেদি এটা হুহুৰিৰ নিচিনা শব্দ অহা শুনা পাব পাৰে মোৰ সেই তেনেকুৱা একচুৱেলি হৈ গৈছিলেগৈ মই সেইকাৰণে ভাবিছিলোঁ যে আৰু মই মেডিচিন কোৰ্চ নকৰোঁ কাৰণ মই হোমিওপেথি এলোপেথি বহুত কৰিলোঁ মই আৰু নকৰোঁ এবাৰ মই যি কৰিম ঘৰুৱাভাৱে কৰিম মই সেইকাৰণে ঘৰুৱাভাৱে কৰিম মই ইয়াত উপকৃত হ'ম আৰু একচুৱেলি বহুত কাৰণত হয় মই কৈছোঁৱে যে যিসকলে দীৰ্ঘদিন ধৰি স্মকিং কৰে বা চিগাৰেট খাই থাকে তেখেতসকলেও কফ জমা হ'ব পাৰে তেখেতসকলেও এইটো পদ্ধতি অৱলম্বন কৰিব পাৰে আৰু এটা কথা কৈ থওঁ যিসকলৰ কফ নাই তেওঁলোকেও এইটো পদ্ধতি অৱলম্বন কৰিব তেওঁলোকেও কৰিব পাৰে তেওঁলোকে ভাবিব নালাগে যে এইটো কৰিলে মোক ক্ষতি হ'ব পাৰে কেতিয়াও ক্ষতি নহয় যিসকলৰ নাই তেওঁলোকৰ কাৰণে অনিষ্ট নহয় যিসকলে কৰিব আছে তেওঁলোকে কৰিলে তেওঁলোকে সুফল লাভ কৰিব এইটো হৈছে কি মই ষ্টেপ বাই ষ্টেপ কৈ যাম সেই ষ্টেপ বাই ষ্টেপ কৰিব লাগিব মই ষ্টেপ বাই ষ্টেপ কৰিলে আপোনালোকে নিশ্চয় সুফল পাব প্ৰথমে এটা কাম কৰিব লাগিব আপোনালোকে ইয়াৰ পদ্ধতিটো হৈছে কি প্ৰথমে আপোনালোকে ল'ব লাগিব গৰম পানী এটা চচপেন ল'ব লাগিব য'ত এটা গৰম পানী ল'ব লাগিব ভালকৈ উতলা গৰম পানী ল'ব আৰু খুব সাৱধান হ'ব যাতে সেই গৰম পানী যাতে গাত বা মুখত নপৰে যাতে তাৰপৰা কম্পানীত ভাপ ওলাব লাগিব এইটো একচুৱেলি ষ্ট্ৰীম কৰা বুলি কয় গৰম পানী ভাপ লোৱা বুলি কয় আপোনালোকে প্ৰথমে চচপেনত গৰম পানী যাৰ ষ্টিমাৰ আছে তেওঁলোকৰ কাৰণে সুবিধা হ'ব তেওঁলোকে ষ্টিমাৰ ল'ব পাৰিব আৰু যিসকলক একচুৱেলি ষ্টিমাৰ নাই তেওঁলোকে এটা চচপেনত গৰম পানী ল'ব পাৰিব আৰু যাতে চাব হাত বাও নালাগে যাতে আপোনালোকে ভালকৈ চচপেনটো কাষে কাষে কাপোৰ দি দিব পাৰে ঢাকি দিব পাৰে যাতে আপোনালোকে হাত চাত লাগিলে যাতে আপোনালোকৰ যাতে নুপুৰে যাতে আৰু খুব সাৱধান হ'ব লগতে খুব উতলা পানী ল'ব আৰু প্ৰথমেই আপোনালোকে
সেই গৰম পানী ভাপ ল'ব লাগিব কিন্তু গৰম পানী ভাপ লোৱাৰো এটা পদ্ধতি আছে যধে মধে লহলে নহ'ব যে এনেকৈ মই কে লৈ লৈছোঁ গৰম পানী ভাপ তেনেকৈ নহ'ব গৰম পানী ভাপ লোৱা আছে মই আপোনালোকক দেখুৱাই দিছোঁ কেনেকৈ ল'ব আপোনালোকে গৰম পানী ভাপটো ল'ব সময়ত এটা কথা মনত ৰাখিব খালি চকুকেইটা জপাই ৰাখিব গৰম পানী ভাপটো যদি ষ্টিমাৰত লৈছে তেতিয়াহ'লে সেই প্ৰয়োজন নাই যদি আপোনালোকে চচপেনত লয় তেতিয়াহ'লে চকুকেইটা জপাই ৰাখিব কাৰণ আমাৰ চকুৰ যি কৰ্ণিয়া আছে কৰ্ণিয়াত গৰম পানী ভাপটো কণ্টিনিউৱাছলি পাই থকাটো কৰ্ণিয়াৰ কাৰণে ভাল নহয় সেইকাৰণে চকুকেইটা সেই সময়ত জপাই ৰাখিব গৰম পানী ভাপটো যাতে চকুলে নাযায় আৰু আপোনালোকে জপাই পেলাই আপোনালোকে দুটা পদ্ধতি আপোনালোকে গৰম পানী ভাপটো ল'ব পাৰে এটা হৈছে কি আপোনালোকে মুখখন ভালকৈ মেলি আপোনালোকে খাই ভাতখিনি খাই আপোনালোকে গিলি দিব আৰু নাকেৰে উশাহটো এৰিব কিছুমানে এনেকৈ কৰি থাকে এনেকৈ কৰিলে আমাৰ ডিঙি ওচৰলৈহে গৰম পানী ভাপটো যায় সি ভিতৰলৈ যাবগৈ নাপায় তেনেকৈ নল'ব আপোনালোকে লৈ এনেকৈ লৈ এনেকৈ কৰিব আৰু এনেকৈ আপোনালোকে প্ৰায় 10 মিনিটমান সময় ল'ব লাগে কিন্তু 10 মিনিটমান সময় কণ্টিনিউৱাছলি লোৱাটোতো সম্ভৱ নহয় আপোনালোকে 10 বাৰ বা 15 বাৰ এটা গাল্প বুলি কোৱা হয় যে 10টা বা 15টা গাল্প আপোনালোকে এবাৰত ল'ব জাষ্ট অকণ ৰখিব আকৌ 10 বা 15টা আপুনি গাল্প ল'ব এনেকৈ ৰখিব যিকোনো সময় লয় 10 বা 15 বাৰ লওঁতে যি তেনেকৈ আপোনালোকে চাব যাতে 8 পৰা 10 মিনিট যাতে আপোনালোকে ল'ব পাৰে আৰু আপোনালোকে লোৱাৰ লগতে আপোনালোকে মুখখন জোঙাকৈ কেও টানিব পাৰে আৰু চাব যাতে পেটলে যাতে আপোনালোকে যাতে লাঞ্চলৈকে যাতে গৰম পানী ভাপটো যায় সেইটো কথা আপোনালোকে অলপ লক্ষ্য ৰাখিব কাৰণ আপোনালোকে ডিঙিপা গৰম পানী ভাপটো এৰি দিলেই নহ'ব আপোনালোকে গৰম পানী ভাপটো লাঞ্চলৈকে পাবগৈ লাগিব তেতিয়া কি হ'ব লাঞ্চত আমাৰ যিখিনি গৰম কফ জমা হৈ আছে যিখিনি হেৰি হৈ আছে সেইখিনি আমাৰ হেঁচা মাৰি থাকে সি গলিবলৈ আৰম্ভ কৰিব লাহে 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 সি গলিবলৈ আৰম্ভ কৰিব গলাৰ পাছত কি কৰিব আপোনালোকে যেতিয়া গৰম পানী গাফ ল'ব বা গৰম পানী আপোনালোকে ষ্টিমখিনি ল'লে বা আপোনালোকে 8 পৰা 10 মিনিট সময় ল'লে তাৰপিছত অলপ সময় ৰখি পেলাই এতিয়া আহিব আপোনালোকৰ ছেকেণ্ড ষ্টেপটো হৈছে কি আপোনালোকৰ ব্ৰিডিং কৰিব লাগিব ব্ৰিডিং মানে কি এটা উশাহৰ এক্সাৰচাইজ কৰিব লাগিব উশাহৰ এক্সাৰচাইজটো কেনেকৈ কৰিব লাগিব আৰু কিয় কৰিব লাগিব সেইটো কৈ দিছোঁ উশাহৰ এক্সাৰচাইজটো এইকাৰণে কৰিব লাগিব যেতিয়া আপোনালোকৰ লাঞ্চত বা আমাৰ যেতিয়া লাঞ্চত কফখিনি যেতিয়া গৰম পানী ভাপটোৱে গৈ গলাব তেতিয়া গলোৱাৰ পিছত তাক হিলাব লাগিব লৰচৰ কৰাব লাগিব নতুবা সি লাঞ্চখনত থাপকা মাৰি ধৰি থাকিব তো তাক লাঞ্চতে তাক হিলাই দিব লাগিব হিলাই পেলাই হিলালে সি লাঞ্চটা লাহেকৈ সি এৰ খাব এতিয়া কেনেকৈ তাক হিলাব কাৰণ আমাৰতো আৰু সম্ভৱ নহয় লাঞ্চখনত গৈ হিলাই দিয়া তাৰ এটা উশাহৰ এক্সাৰচাইজ আছে উশাহৰ এক্সাৰচাইজটো কৰিলেই আপোনাৰ লাঞ্চৰ পৰা সেই কফখিনি সি হিলাব কেনেকৈ হিলাব মই আপোনালোকক দেখাই দিছোঁ তাৰপিছত এখন চকীত আপোনালোকে এনেকৈ চিধা হৈ বহি পেলাই আপোনালোকে উশাহটো নাকেৰে টানিব নাকেৰে এনেদৰে টানিব যাতে আমাৰ বুকুখন ৰিপ কেছ যিটো আমাৰ কামিহাড় হয় বুকুখন এয়া যাতে ফুলি যায় আৰু কথাটো কয় নহয় একদম হাওঁফাওঁ ফুল কৰি পেলাই উশাহ লৈছোঁ বুলি ঠিক তেনেকৈ ল'ব এনেকৈ কেনেকৈ ল'ব মই আপোনালোকক দেখাই দিছোঁ যে যেতিয়া উশাহটো ল'ব তেতিয়া বুকুখন আপোনালোকক ফুলি আহিব লাগিব আৰু যেতিয়া এৰিব সি আকৌ এৰিব লাগিব তেনেকৈ আপোনালোকে প্ৰায় 3 পৰা 5 বাৰ ল'ব 3 পৰা 5 বাৰ এনেকৈ ল'ব তেনেকৈ 2 বাৰ বা 3 বাৰমান ল'ব মানে 3 বা 5 বাৰ ল'লে জাষ্ট এটা গেপ দিব আকৌ 3 পৰা 5 বাৰমান ল'বলৈ আকৌ গেপ দিব তেনেকৈ 2 বাৰ বা নতুবা 3 বাৰ কৰিব এতিয়া কেনেকৈ ল'ব মই আপোনালোকক দেখাই দিছোঁ লওঁতে খালি চাব আপোনালোকৰ হাত ভৰি যাতে লৰচৰ নহয় একে থাকে মাত্ৰ যাতে উশাহটোত যেতিয়া ফুল একদম আমাৰ লাঞ্চ ফুলকৈ যেতিয়া উশাহটো ল'ব চাব যাতে আমাৰ এই ছাইডটোহে যাতে আমাৰ ফুলে এনেকৈ মই আপোনালোকক দেখাই দিছোঁ এনেকৈ আপোনালোকে 3 পৰা 5 বাৰমান ল'ব এবাৰ ল'লে ৰখিলে আকৌ 3 পৰা 5 বাৰমান ল'ব আকৌ ৰখিব তাৰপিছত খন্তেক সময় আপোনালোকে ৰখিব এতিয়া এই ব্ৰিডিং অৰ্থাৎ উশাহৰ এক্সাৰচাইজটো সম্পূৰ্ণ হোৱাৰ পাছত আপোনালোকে আমাৰ যিটো লাঞ্চত যিখিনি কফ জমা হৈছে সি অকণমান লৰচৰ হ'ব লৰচৰ হ'লে সেইটো নহ'ব তাক এতিয়া আমি উলিয়াব লাগিব এতিয়া কেনেকৈ উলিয়াব লাগিব আমাৰ যিটো আমি উশাহ লোৱা যিটো প্ৰেচেছ বুলি কয় যিটো আমাৰ উশাহ অহা যোৱা কৰে তালে আমি কফখিনি আমি টানি উলিয়াই আনিব লাগিব
টানি উলিয়াই আনিবৰ কাৰণে কি কৰিব লাগিব আমি হাফিং বুলি এটা আছে হাফিং কৰিব লাগিব হাফিং কেনেকৈ কৰিব লাগিব হেতু মই আপোনালোকক দেখাই দিম হাফিংটো আপোনালোকে খুব বেছি 3 বাৰ মান কৰিব ৰখি ল'ব ৰখিলে আপুনি মানে ব্ৰিডিং মানে উশাহৰ এক্সাৰসাইজটো কৰাৰ পৰা ঠিক অকণ সময় ৰখিব ৰখাৰ পৰা আপোনালোকে হাফিং কৰিব হাফিংটো কেনেকৈ কৰিব মই দেখিছোঁ এইবাৰ আপোনালোকে ফুল একদম পুৰা সম্পূৰ্ণ উশাহ ল'ব নালাগে আপোনালোকে আধালৈকে উশাহ ল'ব আধালৈকে উশাহ লৈ পেলাই আপোনালোকে মুখেৰে জোৰকৈ ঠেলি উলিয়াব লাগিব যাতে সেই যিখিনি কফ আমাৰ লাঞ্চত হিলাই পেলাই তাক ৰহি কৈছিলে সেইখিনি যাতে আমাৰ আমি উশাহ যি লওঁ উশাহৰ বাটৰেলে যাতে আমাৰ ওলাই আহিব পাৰে এতিয়া কেনেকৈ ল'ব মই আপোনালোকক দেখাই দিছোঁ উশাহটো আপোনালোকে চাওক কাহ আৰু এটা কথা কৈ দিছোঁ মই আগতেকে কৈছোঁ দেই হাফিং কৰোঁতে আপোনালোকক কাহ আহিব পাৰে কোনো লোকৰ নাহিব পাৰে কোনো লোকৰ আহিব পাৰে কাহ আহিলে আপোনালোকে চিন্তা কৰিব নালাগে কাহ আহিব যাৰ বেছি কফ আছে যাৰ কফৰ প্ৰব্লেম আছে যাৰ এলাৰ্জি প্ৰব্লেম আছে তাৰ কাহ আহিবই কাহ আহিলে একচুৱেলি ভালহে কাৰণ তেতিয়া কাহ আহিলে সি কফটো বাহিৰলৈ সি টানি থাকিব মই আপোনালোকক দেখাইছোঁ মই আপোনালোকে এবাৰ চাওক কেনেকৈ কৰিব হাফিংটো কৰিবলৈ আপোনালোকে উশাহটো এনেকৈ মোক কাহ আহিছেই এনেকৈ আপোনালোকে জোৰ কৰি উলিয়াবলৈ চেষ্টা কৰিব উশাহটো তেতিয়া কি হ'ব যিটো আমাৰ এয়াৰ পেছেজ যিটো থাকে তালে যেতিয়া কফ আহিব তেতিয়া আপোনালোকে কি কৰিব তাত আহি জমা হ'বই আৰু তাৰ পিছতে আপোনালোকে কফিং কৰিব লাগিব লগে লগে কিন্তু মনত ৰাখিব হাফিং কৰাৰ লগে লগে কফিং কৰিব মানে জোৰে জোৰে আপোনালোকে কাহিবলৈ আৰম্ভ কৰিব এনেকুৱাকৈ কাহিব যাতে আপোনালোকৰ কফখিনি একেবাৰে বাহিৰলৈ ওলাই গুচি আহে আৰু এইটোৱে গোটেইটো পদ্ধতি আপোনালোকৰ এটা একদম মনত ৰাখিব প্ৰথম পৰা মই কৈছোঁ প্ৰথমে ল'ব লাগিব আপোনালোকে ষ্ট্ৰীম মানে গৰম পানী ভাপ ল'ব লাগিব আপোনালোকে ঠিক 10 পৰা 15 গাফ আপোনালোকে ল'ব লাগিব 8 পৰা 10 মিনিটমান এবাৰ 10 পৰা 15 গাফ মানে বাৰ লোৱাৰ পিছত অকণ ৰখিলে আকৌ ৰখাৰ পিছত আপোনালোকে আকৌ ল'লে তেনেকৈ 3 বাৰমান ল'ব মানে 8 পৰা 10 মিনিটমান সময়ৰ ভিতৰত ল'ব তাৰপিছত আপোনালোকে কৰিব লাগিব ব্ৰিডিং মানে উশাহৰ এক্সাৰসাইজটো মই আপোনালোকক দেখাই দিছিলোঁ কেনেকৈ কৰিব লাগিব ব্ৰিডিংটো কৰাৰ পিছত আপোনালোকে হাফিং কৰিব লাগিব মানে মই কৈছিলোঁ যে কফটো আপোনালোকে আমাৰ লাঞ্চত যিটো লছ হৈছিলে তাক কেনেকৈ আমি এয়াৰ পেছেজ মানে যিটো আমাৰ উশাহ লোৱা স্থানলৈ আমি উলিয়াই আনিম তাৰপিছত আপোনালোকে কৰিব লাগিব কফিং অৰ্থাৎ কাহিব লাগিব জোৰে জোৰে আপোনালোকে কাহিবলৈ চেষ্টা কৰিব এই গোটেই পদ্ধতিটোত যদি আপোনালোকে কৰে মই ভাবোঁ আপোনালোকে যথেষ্ট উপকৃত হ'ব আপোনালোকৰ কফখিনি বাহিৰলৈ উলিয়াই আনিবলৈ আৰু প্ৰথমতে মই নকওঁ যে প্ৰথমতে 2 দিন 3 দিনতে আপোনালোকে ইয়াৰ সুফল পাব কৰিব লাগিব এসপ্তাহ 4-5 দিনমানৰ পিছৰ পৰা আপোনালোকে নিজেই গম পাব যিসকলৰ পিছে কফ আছে তেওঁলোকে খুব কম সময়ৰ ভিতৰতে আহিবলৈ আৰম্ভ কৰিব আৰু যিসকলৰ কফ বহুত পুৰণা হৈ আছে তেওঁলোকৰ এসপ্তাহ 10 দিনমান এনেকৈ যদি কৰে কণ্টিনিউছলি আৰু এইটো সময় কৰিব একদম ৰাতিপুৱা সময়ত যেতিয়া খালী পেট হৈ থাকিব তেতিয়া কৰিব বেছি ভাল হ'ব লগতে কৈ থওঁ যে আপোনালোকে ৰাতিপুৱা কৰাৰ ঠিক 1 ঘণ্টামানৰ আগত যদি আপোনালোকে এগিলাচ গৰম পানী খাই লয় এই ষ্ট্ৰীমটো লোৱাৰ 1 ঘণ্টামানৰ আগত যদি এগিলাচ গৰম পানী খাই লয় তেতিয়া বেছি ভাল হ'ব গৰম পানী খোৱাৰ লগে লগে কি হ'ব সি হিট কৰিব আৰু গৰম পানী গিলাচৰ লগত খাই দিয়াৰ লগে লগে আৰু পাৰিলে গৰম পানী গিলাচত অকণমান নেমু টেঙা চেপি ল'ব নেমু টেঙা কি কৰে আপোনাৰ কফ গলোৱাত সহায় কৰে নেমু টেঙা চেপি ল'ব গৰম পানী গিলাচ খাই লোৱাৰ পিছত 1 ঘণ্টামানৰ পিছত এই কামটো কৰিব কিন্তু পানী গিলাচ খোৱাৰ লগে লগে নকৰিব আপোনালোকৰ হয়তো বমিটিং আহিব পাৰে এইটো কথা মই আপোনালোকক কৈ থৈছোঁ আৰু আপোনালোকে এই কামটো কৰক ডেফিনেটলি আপোনালোকে ভাল হ'ব আৰু মই কৈ থওঁ যে সাইনোসাইটিছত যিটো প্ৰব্লেম আহি যায় যিটো হয় আপোনালোকে যেতিয়া ষ্ট্ৰীম ল'ব মাজে মাজে আপোনালোকে যিকোনো সময়ত গেপ দিব এই গেপ দিয়া সময়ত যদি সম্ভৱ হয় আপোনালোকে নাকেৰে যদি কৰে তেতিয়া কি হ'ব নাকেৰে গৰম পানী ভাপটো গৈ আপোনাৰ পেৰানজলত আমাৰ গৰম ভাপ পৰিব গৰম ভাপ পৰাৰ লগে লগে কি হ'ব সি লাহে লাহে পেৰানজলত জমা হৈ থকা যিবোৰ শ্লেষ্মাবোৰ আপোনাৰ মুখেৰে ওলাই আহিব আৰু তেনেকৈ সি আপোনাৰ সাইনোসাইটিছৰ প্ৰব্লেমো ভাল পাব মই আপোনালোকক কৈ থৈছোঁ যে আগতে মই নিশাটোত মই দুবাৰকৈ মই এনে লৈছিলোঁ নচাল ড্ৰপ লৈছিলোঁ দুবাৰকৈ লৈছিলোঁ এটা নিশাত এতিয়া এনেকুৱা এটা হৈছে মই যেতিয়া পৰা এই কাম কৰিব ধৰিলোঁ মোৰ কফৰ প্ৰব্লেম সমস্যাও মোৰ নাইকিয়া হ'ল আগতে ৰাতি শুব নোৱাৰোঁ মই ওপৰলৈ মই কৈ শুলে মোৰ বুকুখন গধু লাগে খুব বেছি কফ থাকিলে কি হয় আপোনাৰ বুকুৰ বিষ হ'ব পাৰে আৰু লাঞ্চত ইনফেকশ্যন হ'ব পাৰে আপোনালোকৰ জ্বৰ নিচিনা ভাৱ হ'ব পাৰে তাৰপৰা খুব অকণমানতে দুৰ্বল অনুভৱ হ'ব পাৰে আৰু ডিঙিত যেন কিবা এটা সৰহ লাগি আছে কাহ এটা আহি থাকে ডিঙিত কিবা এটা লাগি ধৰে এনেকুৱা হ'ব পাৰে আৰু শুবৰ সময়তো খুব অসুবিধা ওপৰলৈ মুখ কৈ শুলে বুকুখন গধু লাগে হেৰি হয় কাহ আহে এনেকুৱা ধৰণৰ সমস্যা থাকে এই সমস্যাবোৰ লাহে লাহে আপোনালোকে নিজে গম পাব এই সমস্যাবোৰ লাহে লাহে নাইকিয়া হ'বলৈ আৰম্ভ কৰিব গতিকে আপোনালোকে যাৰ আছে তেওঁলোকে কৰক
নিশ্চয় সুফল পাব আৰু নাভাবিব যে মোৰ কফ নাই গতিকে মই এটো নকৰিলো হ'ব নকৰিব যিসকলকে ষ্ট্ৰীম কৰি থাকে এতিয়া বৰ্তমান সময়ত কোভিড-19 ৰ কাৰণে বহু লোকে ঘৰতে ষ্ট্ৰীম লয় ষ্ট্ৰীম লোৱাৰ পিছত এটো কৰিবলে বাকি যেটা এক্সাৰসাইজ আছে এইগিটাও কৰক দেখিব যে ষ্ট্ৰীম লোৱাৰ লগতে আপুনি যদি এইগিটাও কৰি দিয়ে তেতিয়া কি হ'ব আপোনাৰ যদি কোবাত কফ জমা আছে হেও আপোনাৰ উলাই গুছি আহিব আৰু যিসকলে একেবাৰে কফ নলাই গম পাব তেওঁলোকৰ লাঞ্চখন একদম ক্লিয়াৰ আছে তেওঁলোকৰ সমস্যা নাই গতিকে আপোনালোকে এনেদৰে কক নিশ্চয় কফৰ সমস্যা পা আপোনালোকে যথেষ্ট সুফল লাভ কৰিব আৰু যদি ভিডিওটো ভাল পাইছে তেন্তে নিশ্চয় লাইক কৰক আৰু লগতে শেয়াৰ কৰক যাতে আপোনালোকৰ নিচিনাকে বা আমাৰ নিচিনাকে অন্য কোনো লোকৰ যদি কফৰ সমস্যা আছে তেওঁলোকেও যাতে এটো চাব পাৰে আৰু ইমানেই বাকি অন্য একো নাই মই বাকি পিছত মই কৈছিলো যে মই সাইনোসাইটিছৰ লগতে কেনে ধৰণৰ সমস্যা পাব মই তাৰ সন্দৰ্ভতো এটা ভিডিও বনাম গতিকে ইমানতে আহিছো ধন্যবাদ